এজন বিবাহিত পুরুষের লগত সম্পর্ক স্থাপন করেছে। প্রিয়া তো তেনেকা ছোৱালী নাছিল। এইজনী প্রিয়া মোর ভন্টি হবই নরে। প্রিয়ার গুনগুনমার কথা তো কি কম, মই লাজ পাও তাই নিজের ভন্টি বলে চিনাকি দিবলে। মই তো এখন সভ্য সমাজ থাকো। আপনি রিলেশনশিপক অবৈধ বলে কব নয়, কারণ তেওঁলোকর বিয়া ঠিক হয়ে আছে। এটা এইবর কথা আলোচনা করে ধরো, প্রিয়াক বিচারটোয়ে গুরুত্ব দিব লাগে। আর শুন, মই অকলে যিমান পাৰো বিচাৰিলো, এটা তোর কাম। বিপদত আছে, হয়তো তাই কোনোবাই কিডনেপ কৰিছে, নহলে আন কিবা। কোনে কৰিছে সন্দেহটো বহুতৰ ওপৰত আছে, ৰঞ্জিতৰ ওপৰত। চিন্তা করবলগে একো নাই, দাদাই কইছিলে দেখুন কোনোবা এজন মানুহে সুধিছিল প্রিয়া কোন বলে। প্রিয়ার নামটো শুনিলে মই নিজে চিন্তিত হৈ পড়ো। মই কি মোৰ হবলগা সন্তানটোক জন্মৰ আগতে পিতৃহাৰা কৰিব বিচাৰিম নেকি? অনিৰুদ্ধই ৰিম্পীক নুসুধিলে হয় প্ৰিয়া কোন বুলি। তাইৰতো হস্পিটেললৈ অহাৰ সাহস নাই, সেয়া মই জানো। প্ৰিয়াই কাকো ভয় নকৰে, প্ৰয়োজনত তাই আমাক সকলোকে ব্লেকমেইল কৰিব। আমি চবেই তাইৰ ওচৰত সৰু হ'ব লাগিব, কাৰণ তাই গৰ্ভত দাদাৰ সন্তান আছে। কিন্তু তাই দুদিন ধৰি অহা নাই যে, গ'ল ক'ত? বৌ, পইচাৰ যোগাৰ হৈ গ'ল। হয়, চাৰে দুজনমানৰ পৰা পাব লগা আছিল, তাকেই কালেক্ট কৰিলোঁ। ঠিক আছে, কিবা অসুবিধা হলে মোক জনাবা। নিশ্চয় বৌ, কিন্তু এতিয়া আৰু হস্পিটেলত দিব লগা নাই দিয়ক। ঠিক আছে, ঠিক আছে। মই জানিছিলোঁ তই এদিন এনেকৈ বিপদত পৰিবি বুলি। কিমান বাৰ বুজালো তথাপিও নুবুজিলি তই। তাকো অলপ চলপ নহয় 2 লাখ টকা। নহলে কি কৰিম, পাগলীজনীয়ে তাইৰ সকলো অলংকাৰ বিকিব ওলাইছে, মই কেনেকৈ সহ্য কৰি থাকোঁ? আৰু কাইলৈৰ পৰা তাই অনিৰুদ্ধৰ ঘৰতে থাকিব। প্ৰিয়া ক'ত? মই কেনেকৈ জানিম প্ৰিয়া ক'ত? প্ৰিয়াই একো আপত্তি কৰা নাই নে? প্ৰিয়াই কেনেকৈ আপত্তি কৰিব? অনিৰুদ্ধৰ দেখোন একো কথাই মনত নাই। চা দোষ, প্রিয়া ভাল বেয়া সেইটো তাইৰ লগত আছে। বৰ্তমান তই আৰু প্ৰিয়াই লগ হৈ
আরোধ্যা কর হা তুই ঠিক কথাই কইছ মই প্রিয়ার সহায় লব লাগিব আরে তুই প্রিয়ার সহায় লব নালাগে তাইহে তোর সহায় লব প্রিয়া নোহা হওয়ার আড়ত অনিরুদ্ধ জড়িত হয়ে আছে প্রিয়া আঁতৰি যোৱাৰ লগে লগে সকলো সি বিচৰা ধৰণে আৰাধ্যাক পুনৰ সীমিত মেমৰি ৰস্তি অভিনয় সকলো কথা পোহৰলৈ আনে মই কি বুলি ধন্যবাদ দিম ভাবি পোৱা নাই মোক ধন্যবাদ দিব নালাগে মা বিপদৰ সময়ত আপোনাক সহায় কৰিবলৈ পাই মোৰ ভাল লাগিছে মানি গৈছো দে ভাই তই আৰাধ্যাৰ কাৰণে বহুত অপেক্ষা কৰিলি নাই অনিল মোৰ ধৈৰ্য আৰু নাই নিজৰ হবলগীয়া পত্নীজনী এতিয়া আন পুৰুষৰ লগত থাকিব চা দোষ তোৰ ভুল হৈছে অনিৰুদ্ধ আৰাধ্যাৰ কাৰণে কোনো পৰপুৰুষ নহয় সিহঁতৰ মাজত এতিয়াও ডিভৰ্চ হোৱা নাই নহয় প্ৰিয়াজনী হঠাতে নোহোৱা হৈ গ'ল একো খা খবৰেই নাই তাই থকা হ'লে কিবা এটা কৰিব পাৰিলোহেঁতেন তই মোৰ বন্ধু শান্তনুই হয়নে কথাবোৰততো তেনেকুৱা নাই লগা সময় মানুহক সলনি কৰি নিল হয়তো মই সময়ৰ দাবীত সলনি হৈছো বহুত হ'ল নীলৱ এইবাৰ মই এটা ব্যৱস্থা কৰিছো কি ব্যৱস্থা আৰু এতিয়া মই মান্তি কৰাইছো এতিয়া মোৰ যেতিয়াই মন যায় তেতিয়া সেইখন ঘৰত যাব পাৰিম কোনে মোক বাধা দিব নোৱাৰে আমাৰ কোম্পানী দেউলীয়া হৈ গ'ল বৌ সকলো শেষ হৈ গ'ল প্ৰিয়াৰো কোনো খবৰ নাই বেয়া নাপাব বৌ হয়তো মই আৰু বেছিদিন এই কোম্পানীত থাকিব নোৱাৰিম মধ্যবিত্ত ঘৰৰ ল'ৰা চলিবলৈ অলপ অসুবিধা হৈছে মই কিয় বেয়া পাম দেৱ তুমিতো বহুখিনিয়ে কৰিছা এই কোম্পানী আৰু এই ঘৰখনৰ বাবে আচলতে মই তোমাক ধন্যবাদহে দিব লাগে দেৱ এটা শেষ সহায় বিচাৰিব পাৰোঁনে তোমাৰ পৰা তেনেকৈ কিয় কৈছে বৌ আপোনাক সহায় কৰাৰ বাবে মই সদায় আছো অনিৰুদ্ধ সুস্থ নোহোৱালৈকে এই ঘৰখনৰ দায়িত্ব মই ল'ব বিচাৰিছোঁ এতিয়া যিহেতু ঘৰখনৰ আৰ্থিক অৱস্থা আগৰ দৰে হৈ থকা নাই ভাবিছোঁ মই ক'ৰবাত চাকৰি এটা কৰোঁ বৌ
দেব, তুমি মোৰ কাৰণে চাকৰি এটা যোগাৰ কৰিব পাৰিবা নেকি? বৌ জানো ইমান সোনকালে কাম এটা বিচাৰি পোৱাটো সহজ নহয়, কিন্তু তুমি চিন্তা নকৰিবা, কামটো যেনেকুৱাই নহওক কিয় মই কৰিম, কষ্ট কৰিম, লাগিলে অভাৰটাইম ডিউটি কৰিম। মুঠতে ঘৰ চলাবলৈ এতিয়া মোক পইচাৰ বহুত প্ৰয়োজন হৈছে। হ'ব বৌ, যিকোনো প্ৰকাৰে মই আপোনাৰ বাবে চাকৰি এটা যোগাৰ কৰিম। থেংক ইউ দেৱ। সহযোগ করিলে এতিয়া হেয়ার কালার।